ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ আৰু আজি এই ভিডিঅ'ত মই এটা খুব সুন্দৰ আৰু সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ আৰু আজি এই ৰেচিপিটো হৈছে মিছা মাছৰ ৰেচিপি আৰু এই মিছা মাছ আমি প্ৰায় সকলোৱে খাই পাইছোঁ নহয় জানো কিন্তু মইনো কেনেকৈ এই মাছবিধ বনালোঁ আজি তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ আশা কৰোঁ আপোনালোকে সকলোৱে ভিডিঅ'টো চাই ভাল পাব আৰু ভিডিঅ'টো চাই যদি ভাল লাগে তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব তেন্তে পলম নকৰোঁ আৰু বলক ৰেচিপিটো মই কেনেকৈ বনাইছোঁ তাকে চাওঁ মিছা মাছৰ কাৰীখন বনাবলৈ এয়া মই মিছা মাছ লৈ ল'লোঁ অকণমান ডাঙৰ সাইজৰ মিছা মাছ লৈছোঁ আৰু ইয়াৰ যি লেতেৰাখিনি আছিল সেইখিনি ধুনীয়াকৈ চফা কৰি ধুই ল'লোঁ আৰু ইয়াত মই 250 গ্ৰাম অৰ্থাৎ 1 পোৱা মিছা মাছ লৈছোঁ এতিয়া এই মাছখিনিত প্ৰথমতে নিমখ দিছোঁ আৰু হালধি দিম আপোনালোকে মাছৰ পৰিমাণটো নিজৰ পছন্দ অনুযায়ী বা প্ৰয়োজন অনুযায়ী কম বেছি কৰি ল'ব পাৰিব মাছখিনি ধুনীয়াকৈ নিমখ হালধি সানি ল'লোঁ আৰু এতিয়া এইখিনি ফ্ৰাই কৰিম ফ্ৰাই কৰিবলৈ তেল গৰম কৰি ল'লোঁ কেৰাহীত আৰু মাছখিনি ফ্ৰাই কৰি লৈছোঁ আমি প্ৰায় সকলোৱে মাছ ফ্ৰাই কৰিব জানোৱেই নহয় জানো এইখিনি এতিয়া মই ফ্ৰাই কৰি ল'ম মাছখিনি ধুনীয়াকৈ ফ্ৰাই কৰি ল'লোঁ দেখা পাইছে দুটা সাইডৰ পৰাই ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল আৰু মই লো ফ্লেমতে ফ্ৰাই কৰিছোঁ নহ'লে বৰ বেছি ফ্ৰাই হৈ গ'লে পিছলৈ খাবলৈ ভাল নালাগে ইয়াৰ টেষ্টটো পোৱা নাযায় সেইকাৰণে লো ফ্লেমতে গোটেই মাছখিনি মই ফ্ৰাই কৰি ল'লোঁ আৰু এতিয়া টুকি ল'ম গোটেই মাছখিনি নেক্সট মই কাৰীখন বনাবলৈ বিলাহী কাটি এনেকৈ মিক্সি জাৰটোত দি ল'লোঁ আৰু আদা নহৰু কাটি দি দিছোঁ ইয়াত 8 পৰা 9 ফুটামান নহৰু আছে আৰু মিডিয়াম সাইজৰ দুটা বিলাহী আছে লগতে দিছোঁ গোটা জিৰা হাফ টিস্পুন জালুক লং ইলাচি আৰু ডালচিনি এই গোটেইখিনি একেলগে আদা নহৰু আৰু বিলাহীখিনিত দি ল'ম আৰু এটা ফাইন পেষ্ট বনাম আৰু ইয়াত এতিয়া অলপ পানী দিম বৰ বেছিকৈ নিদিওঁ জাষ্ট ভালকৈ যাতে গোটেই মছলাখিনি পিছ খাই যাওক সিমান প্ৰয়োজন অনুপাতে অকণমান পানী দিছোঁ আৰু এতিয়া এইখিনি মই পিছি ধুনীয়া এটা ফাইন পেষ্ট বনাই ল'ম লগতে এয়া মই পিঁয়াজ লৈছোঁ 3টা মিডিয়াম সাইজৰ আৰু এই চপাৰত এতিয়া চপ কৰি ল'ম আৰু এয়া পিঁয়াজখিনি ধুনীয়াকৈ চপ কৰি ল'লোঁ কেৰাহীখনত তেল দি ল'লোঁ আৰু প্ৰথমে এটা তেজপাত দি দিছোঁ আৰু এতিয়া ইয়াত প্ৰথমে এড কৰিম যিখিনি পিঁয়াজ মই কাটি লৈছিলোঁ মিহিকৈ সেইখিনি দি দিছোঁ আৰু অকণমান সময় ফ্ৰাই কৰি ল'ম পিঁয়াজখিনি ফ্ৰাই কৰি ল'লোঁ দেখা পাইছে পিঁয়াজৰ কালাৰটো চেঞ্জ হৈ গৈছে মই লো ফ্লেমতে ফ্ৰাই কৰিছোঁ আৰু আনফালে এয়া চাওক মই যিখিনি পেষ্ট বনাইছিলোঁ সেইখিনি ৰেডি হৈ গ'ল আৰু খুব আমাৰ বেছি পনীয়া হ'ব নালাগে পেষ্টটো আনফালে পিঁয়াজখিনি মোৰ ফ্ৰাই কৰা হৈ গ'ল আৰু এতিয়া ইয়াতে যি পেষ্ট বনাইছিলোঁ বিলাহী আদা নহৰু আৰু জিৰা দি সেইখিনি দি দিছোঁ আৰু এতিয়া ফ্ৰাই কৰি ল'ম কিছু সময় এনেকৈ ফ্ৰাই কৰি ল'লোঁ আৰু এতিয়া মই ইয়াত কিছুমান ইনগ্ৰিডিয়েণ্টছ এড কৰিম প্ৰথমে দিছোঁ নিমখ প্ৰয়োজন অনুপাতে এড কৰিব নেক্সট এড কৰিছোঁ হালধি পাউডাৰ গোটেইখিনি ভালদৰে মিক্স কৰি ফ্ৰাই কৰি লৈছোঁ গেছৰ ফ্লেমটো লো কৰি ৰাখিছোঁ আৰু নেক্সট ইয়াত এড কৰিছোঁ হাফ টিস্পুনৰ সমান কাশ্মীৰী ৰেড চিলি পাউডাৰ এইটো জাষ্ট মই কালাৰৰ কাৰণেহে এড কৰিছোঁ এইটোত জ্বলা নহয় আপোনালোকে যদি বিচাৰে জলকীয়া নাইবা ৰেড চিলি পাউডাৰো এড কৰিব পাৰে ভালদৰে ভাজি ল'লোঁ আৰু এতিয়া ইয়াত দিছোঁ অকণমান পানী খুব বেছিকৈ দিয়া নাই যাতে মছলাখিনি তলত লাগি নাযাওক আৰু জ্বলি নাযাওক তাৰ বাবেহে মই পানী এড কৰিছোঁ প্ৰায় হাফ কাপ পানী এড কৰিলোঁ আৰু ভালদৰে মছলাখিনিৰ লগত মিক্স কৰি ফ্ৰাই কৰি লৈছোঁ ইয়াত এতিয়া মই কেঁচা জলকীয়া এটা এনেকৈ
ফালি দি দিছোঁ যেহেতু মই বেলেগ একো জ্বলা ইয়াত ব্যৱহাৰ কৰা নাই ৰেড চিলি পাউডাৰো এড কৰা নাই আৰু লগতে ইয়াত দি দিলোঁ কচুৰি মেথি লগতে দিছোঁ 1 টিস্পুন ধনিয়া পাউডাৰ বা coriander পাউডাৰ এই গোটেইখিনি মিক্স কৰি ধুনীয়াকৈ ফ্ৰাই কৰি লৈছোঁ দেখা পাইছে মছলাখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল আৰু মছলাখিনিৰ পৰা তেলটো ওলাবলৈ ধৰিছে ইয়াতে এতিয়া মই আৰু অকণমান পানী এড কৰি দিছোঁ মোৰ প্ৰয়োজন অনুপাতে আৰু এতিয়া এই মছলাখিনি আকৌ অকণমান সময় ভালদৰে ভাজ খাবলৈ দিম মছলাখিনি দেখা পাইছে ধুনীয়াকৈ উতল আহিছে আৰু ভাজ খাই গৈছে ইয়াত এতিয়া মই যি ফ্ৰাই কৰি ৰাখিছিলোঁ ফ্ৰাই কৰি ৰাখা মাছখিনি দি দিম খুব এটা সুন্দৰ আৰু খুব সহজভাৱে বনাব পৰা ৰেচিপি আপোনালোকে নিশ্চয় এবাৰ এনেকৈ ঘৰতে ট্ৰাই কৰি চাব গোটেই মাছখিনি দি দিলোঁ আৰু লো ফ্লেমত মই কিছু সময় এইখিনি এনেকৈ উতল আহিবলৈ দিম কাঢ়িখন ধুনীয়াকৈ উতলি আছে আৰু এইটো সময়তে ইয়াতে মই সামান্য চেনি এড কৰিছোঁ চেনি এড কৰিলে ইয়াৰ যে মছলাৰ যে টেষ্টটো আছে সেই টেষ্টটো খুব ধুনীয়াকৈ বেলেঞ্চ হয় আৰু খাবলৈ খুব সোৱাদ লগা হয় আৰু মই বেছি সময়খিনি উতলাই নাথাকোঁ কাৰণ ঠাণ্ডা হ'লে এইখিনি আৰু অকণমান ডাঠ হৈ যাব আপোনালোকৰ নিজৰ প্ৰয়োজন অনুপাতে কনসিষ্টেন্সিটো ৰাখিব পাৰিব আৰু গেছৰ ফ্লেমটো এতিয়া মই বন্ধ কৰি দিম আৰু কিছু সময় ঠাণ্ডা হ'বলৈ এনেকৈ থৈ দিম আৰু এয়া টেষ্টি আৰু খুব সহজতে বনাব পৰা মিছা মাছৰ কাৰী একেবাৰে ৰেডি হৈ গ'ল গৰমে গৰমে ভাতৰ লগত খাবলৈ খুব সোৱাদ লগা হয় আপোনালোকে যদি এনেদৰে বনাই খোৱা নাই তেন্তে নিশ্চয় এবাৰ বনাই খাই চাব আৰু কেনেকুৱা পায় মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু আজি এই ভিডিঅ'টো চাই যদি ভাল লাগিল তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব তেতিয়া আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহৰ নটিফিকেশ্যন আপোনালোকে আগতেই পাব তেন্তে পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ